Hoy bojiba la pira pari di bate. Eba Brahagor pratham zolpan khabole ulaisu eti ami hokolue mili bahut bhal lagibo bihut mane zolpan khoar mojai bele eya amar kosturi khaise zolpan khua ejoni khua dunia koi khua ba moja lagise de bahut dhunia lagise wow moi mane kiman tarif korim aro tarif kori kori ভাগৰি পৰিছো আৰু আজি হৈছে বহাগৰ 2 তাৰিখ আজি যাবলৈ লৈছো জুনমনিৰ ঘৰলৈ কেনেকুৱা লাগিছে মনটো ভাল লাগিছে নে ভাল লাগিছে কি হল মুখৰ উত্তৰ নাই যে ইমান দেৰি লাগিছে কবলৈ মানে এনেকাটা পৰ মানে মনুজৰ কথাটো কৈছে মই যেনে বহুত বছৰৰ মূৰত মানে ঘৰত যাব লাগিছে মানে সেকাৰণে মই ৰখি গৈছো ঠিক আছে বাকি হেয়া কস্তুৰিও ৰেডি আৰু কস্তুৰিক আজি মাকে কি ড্ৰেছ পিন্ধাই দিছে চাওক কস্তুলি ড্ৰেছটো দেখাই দে ড্ৰেছটো দেখাই দিয়া মাংস মানে লোকেল মুরগিকে ললো আর বজারলে আহি আমার ইয়াত লোকেল মুরগির দাম কিমান জানে নে 550 টাকা আপোনালোকৰ ভাড়াই বাৰু কিমান দাম জনাকচোন বাইকখন ক'ত ফচি গ'ল চাই লওক অকণ মানতে আমি তিনিটাই পৰা নাই এতিয়া চাওক ক'ত সোমাই গ'ল মই ইয়াত গাঁত আছে বুলি নাজানো ধুনীয়াকৈ আহিছোঁ গাঁতত সোমাই গ'ল বাইকখন ঘটককৈ সোমাই গ'ল এতিয়া মানে দুইজনীক নমাই দিলোঁ মাকক যি হ'ল নমাই দিলোঁ কিন্তু নহ'ব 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 যেনে তেনে পৰা পৰা বাচিলোঁ আৰু কেনেকুৱা যে ৰাস্তা ৰাস্তাই নাই মানে ঠেলা এখনো নাহে ভালকৈ এনেই নিলোঁ যেন লাগিছে এখন গাঁৱৰ পৰা ছোৱালী এই মাজতে ফচিলে বাইকখন মই এইফালেও আহিম ক'লে পাৰিলোঁহেঁতেন কিন্তু মাজত যদি ফচি পৰিও যাওঁ পানীতে পৰিম একো নাই কিন্তু ইয়াত যদি কেনেবাকৈ পৰি যাওঁ তেতিয়াহ'লে ডাইৰেক্ট খালত আকৌ বেয়া ৰাস্তা পাই গ'লোঁ এই ৰাস্তাটো মানে তামাম শ্লিপ মাৰে সেইকাৰণে দুইজনীকে খোজকাঢ়ি যাবলৈ কৈছোঁ মই বাইকখন লৈ যাম আস্তে আস্তে পৰিলেও পৰিম যেনে তেনে আহি পাইছোঁ আহি পালোঁ ঘৰত আহি পাই বহি আছোঁ যেনে তেনে আহিলোঁ আৰু একেবাৰে বাচিলোঁ ভাল বাচিলোঁ দেই জংঘলৰ পৰা আহিছে আৰু বাচি আহিছোঁ বোলে যদি ছাইডৰ পৰা আহিলোঁ ডাইৰেক্ট খালত পৰিলোঁ খাল মানে খাল ইমান দ মানে খালটো এইটো খাল বুলি ক'ব লাগিব নলা বুলি ক'ব লাগিব সেইটো নলাত পৰিলেতো আৰু গোটেই ডুবি যাম বহুত দ নলাটো সৰু হ'লে কি হ'ব অঁ ৰাস্তাটো অলপ ভাল কৰি ৰাস্তাটো অলপ ভাল কৰি থ'ব লাগে মই আহিম বুলি আৰু সেইজনী আমাৰ বেটী ঐ এইফালে আহা ইয়াত আহা ইয়াত আহা ইয়াত আহা ক'ৰবাত বিহু নাচিব গৈছিলা নেকি হা নাচি আছা এতিয়া ক'ত ঘৰলৈ আহিছা এইফালে আহা এজনী বেটী আমাৰ খুৰাৰ ছোৱালী সৰু মানে খোলখালী মনোজাই মোৰ খোলখালী হয় আৰু জন্মনি ভণ্টী হয় নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰীমতী লক্ষীপ্ৰিয়া শইকীয়া আজি কেইদিন হ'ল বিহু নাচা দুদিন আৰু এইফালে কস্তুৰিক লৈ পিনি বাবাই গ'ল মানে কস্তুৰিৰ কাৰণে কপৌ ফুল এপাহ আনি দিবলৈ এইয়া চাওকচোন ইমান ধুনীয়া আজি কস্তুৰিক এইডালৰ পৰা ফটো শ্বুট কৰিম ন কস্তুৰি চা ধৰাচোন পেলাই নিদিবা দেই আৰু ফুলিবলগীয়া অমল কামুৰি দিলে এইয়া আজি ধুনীয়া ধুনীয়া ধুনু ধুনু ফটো শ্বুট কৰি দিম নিমখৰ টেমাটো লৈ নিমখ খাই আছে ছোৱালীজনীয়ে দিয়া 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 নিমখ এনেকৈ নাখায় নহয় দিয়া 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 ক'লা নিমখৰ টেমাটো লৈ চেলেকি চেলেকি খাই আছে ইমান নিমখ খালে বেয়া দিয়া টেমাটো দিয়া টেমাটো দিয়া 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 নিদিয়ে হেনো ঘৰটো বনাইছে হয় এতিয়ালৈকে অপেনিং হোৱাই নাই বাৰু এইবাৰ বহাগতে অপেনিং কৰাৰ কথা আছিলে কিন্তু এতিয়ালৈকে হোৱা নাই কাম বন চাগে ভালদৰে সম্পূৰ্ণ হোৱা নাই তাৰপিছতে মানে এতিয়া ভাতটো এইটোৰ মতে খাম আৰু নে কি সৌফালে কস্তুৰিক ককাকে ভাত খুৱাই আছে আৰু আমাৰ ভাত এয়া এয়া মুৰ্গীৰ মাংস আৰু এয়া দালি দালিত কল পচলা দিছে নেকি
তারপরে নেমু সেমু আছে আর সিম্পল এবিলাকে ভাল লাগে খাবলৈ ভাত পানি খাই উঠি কাখরে আইতা এজনি ঘরলে আইছিলু আর ইয়াটো হেই কপ ফুলে পালে কস্তুরিয়ে আর পানিল এইয়া কো পানিলে দুপা ঘরতে পা তিনি পা ঘররে নে ঘররে কপ ফুল এটা কস্তুরিয়ে খুপাত লগাই নাসিব ফটো মারিব ন হয় না অ বলে বিতে অ গজা অ এর কত লগাব লাগিব এটা আ জানে কেনে কম পালে আকো কুপাজে লগাই বলি দেখিছে আকো কমাক সাগে আসরি এটা আসো আমি জেঠাই ঘর আইছিল কিন্তু জেঠাইক লগ না পালু তাকে সাওকে দিছে সাওকে খাই আসো আর মানে ভাত খাই উঠিলো অকমান আকো তথাপিও এটা দিছে যেতিয়া খোয়াটো কর্তব্য দিও বলি এবার বহাগর প্রথম তেল পিঠা খাইছো ইয়ার আগত এবার আহুতে কস্তুরে লব দিয়া দিছিলে ফেকুরি ফেকুরি কাটিছে ওটা লওয়া কারণে এ জুনমনি ভনিয়া কর সোয়ালি নাম তো কি রাখিছ জানি লহয় বলি নহয় নাম তো রিতা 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 সিনাই ভতি যাব ভতি যা ভতি যাবলে ভন্তি বলি কৰিছো ভতি যা কর সোয়ালি আজি মানে বৰখনতে আৰু ঘূৰি আছো উপায় নাই বৰখন এইছে দিছে এৰিছে দিছে মানে এৰিছে দিছে এৰিছে দিছে ৰাতিপা সময়ত ইমান ধুনিয়া কৰিছিলে বতৰটো ৰদু দিছিলে মই ভাবিছিলোঁ আজি কাপোৰ কানি দুটামান ধুইয়ে লওঁ নেকি জোতা চোতা আছিলে ধুইয়ে লওঁ নেকি তাৰপিছত এতিয়া গৈ থৈ আকৌ বৰখনেই দিলেগে কি যে হ'ব এনেকুৱা কৰিলে বতৰটো এই গোটেই সাগৰ হৈ গ'লচোন এখন নাও এখন আনিব পাহৰি থাকিলোঁ মোৰ পানী গচকিব মন নাই এতিয়া মানে ইমানে বৰষুণ দিছে ভিতৰতে বহুতে বহুতে টোপনিয়ে গুচি গ'লোঁ অলপ সময় তাৰপিছত এতিয়া বৰষুণটো অলপ এৰিছে যাওঁগৈ আৰু ন ইছ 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 ইমান ঠাণ্ডা যেনে তেনে ওলাই আহিলোঁ আৰু মায়ে ৰাস্তালৈকে আমাক আগবঢ়াই দিলে কস্তুৰিক ন জমনিহে লাগি আছে কাপোৰখন মেৰাই দিয়াৰ পৰা ঠাণ্ডা বহুত হৈছে মানে গৰম দিন হ'লে কি হ'ব এতিয়া গৈ থাকোঁ মা চাওক অঁ চলো উঠো বাইকে সোমাই গৈছে চকা আহি পালো ঘৰত আৰু আজি আমাৰ ঘৰত মানে আমাৰ ঘৰৰ চোতালত দুটা দুটা বিহুৰ পাৰ্টি একেলগে এইফালে চাওক এটা পাৰ্টিয়ে মাৰি আছে ঐ কি হল ৰৈ গলা যে আৰম্ভ কৰা ঢুলীয়া নাচনি আৰু এটা পাৰ্টি এয়া বহি আছে আমাৰ বাৰান্দাত সকলো এয়া গাঁৱৰে ছোৱালী দেই চাওক ভালদৰে চাওক কিন্তু নম্বৰ চম্বৰ খুজি মোক আমনি নকৰিবা আকৌ আইজয় এ আমাৰ হৰাই দিবলৈ আহি গ'ল আমাৰ এই কণমানি পাৰ্টিটো গ'লগৈ বাৰু এতিয়া এই গাঁৱৰ ছোৱালীখিনি ননচাৰ আগতে আগতে চাহ পানীটোকে খাই লওঁ তাৰ পাছত দেখা যাব কি হয় চাহ পানী চাহ পানী খোৱা হৈ গ'ল আৰু এতিয়া এই আমাৰ নাচনীসকল খুব ধুনীয়াকৈ নাচি আছে চাওক বিহু পাৰ্টি কেইটাও গুচি গ'ল বাৰু আৰু এতিয়া আমি দাদাই ঢোল বজাব বিশ্বই গান গাব আমি সহযোগ কৰিম তেতিয়াহ'লে আৰম্ভ কৰো ভাগ্যখনে বেয়া কাৰেণ্টটোৱে গুচি গ'ল হ'লেও আমি এৰিম নেকি
nandan.